বিরতির পিছত পুনৰ আহিছো ডিৱাই 365 ৰ নিয়মীয়া অনুষ্ঠান ডিৱাই পৰিক্ৰমালয়। আপুনি কৰৰ যন্ত্ৰণাৰ পৰা ৰিলিফ পাবৰ কাৰণে কৰ ৰেহাইৰ সুবিধা আপুনি কেনেকৈ পাব সেই বিষয়ে জনাবৰ কাৰণে আমি আমাৰ সৈতে আজি আমন্ত্ৰণ কৰিছো গৌতম প্ৰসাদ বৰুৱা, বিত্তীয় পৰামৰ্শদাতা, আৰু আমাৰ সৈতে সাংবাদিক স্মিতাক্ষী বৰুৱা। গৌতম প্ৰসাদ বৰুৱা, আপোনাৰ ওচৰলৈ মই এতিয়া যাম যে কৰ ৰেহাই আচলতে কেনেকুৱা ধৰণৰ আঁচনিত সঞ্চয় কৰিলে কৰ ৰেহাই পাব পাৰি। কিন্তু তাৰ আগতে মই স্মিতাক্ষীক এটা কথা সুধি ল'বলৈ বিচাৰিছোঁ যে মই মানে উইমেনৰ ক্ষেত্ৰত কৰ ৰেহাইটো বেছি, এইটো আমি চবেই জানো, সেইটো লৈ কিন্তু সমালোচনাও হয়। বহুতে কয় যে কিয় যে মহিলাই যদি সবতে সমানে হয় তেনেহলে টেক্সৰ ক্ষেত্ৰত কিয় মানে অতিৰিক্ত সুবিধা পায়। আপুনি কি কৰে, এটো সাপোর্ট কৰে নে? অফ কোর্স মই সাপোর্ট কৰো। ইটস আ ডিবেটেবল টপিক এগেইন, মানে উইমেনক টেক্স অলপ বেনিফিট বেছি দিয়ে, কিয়কি মই ভাবো যে বহুত বহুত ষ্টেটছত এনেকুৱা বহুত ডিপ্ৰাইভড ৱমেনো আছে যোনে কাম কৰিব বিচাৰে কিন্তু কৰিব নোৱাৰে, আৰু আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই সেইটো এনকাৰেজ কৰিছে বাই গিভিং আ লিটল বিট অফ হেৰি, আৰু অলপ বেনিফিটছ দি পেলাই আগবাঢ়ি যাওক। সেইকাৰণে মই ভাবোঁ এইটো ইটছ এ পজিটিভ চাইন। মানে আৰু এইটো ক্ষেত্ৰত এইটো আৰু এটা বেলেগ কথা আহে যে আমাৰ ইয়াত কি হয়, সবতে যে কৰাপচন থাকে, যে নামত মহিলাই কৰৰ সুবিধা পায় কাৰণে মহিলাৰ নামত আচলতে মহিলাগৰাকী এনকাৰেজ হোৱা নাই তেওঁৰ নামত, সেইটো এটা বেলেগ প্ৰসংগ, আমি সেইটো লৈ নাহো। কিন্তু এটা ফোন আছে, আমি লৈ লৈছো। হেল্লো, মই কৈছো, মই লখিমপুৰ পৰা কৈছো। হয়, কওক আপোনাৰ নামটো। মই বুবুল পূজাৰী নামটো। হয়, কওক। আমি টেক্সৰ সম্পৰ্কে মানে একেবাৰে অজ্ঞ, টেক্সটো আপোনাৰ ধৰক কেনেকে আমি ৰিবেট পাম সেইটো সম্পৰ্কে আমি সম্পূৰ্ণ নাজানো। মহাশয় মানে সম্পূৰ্ণ বুজাই দিলে। আমাৰ ইনভেষ্টমেণ্ট আছে আমাৰ ধৰক 1,20,000 নিজৰ, আৰু তাৰ বাহিৰেও ধৰক অন্যবিলাক মানে গৃহ গৃহ বা পায় আমাৰ বেংকৰো সুদ আছে। বেংকৰ সুদ মানে গৃহ ঋণো নহয়, হেৰি কষ্ট ৰিপেয়াৰিং এণ্ড কনষ্ট্ৰাকশ্যন, গতিকে সেইবিলাক পায় নে নাপায় সেই বিষয়ে আমাক জনাব লাগে। আমি এই কথাটোৱে আলোচনা কৰিবলৈ ওলাইছিলোঁ। আপুনি খুব সুন্দৰ সময়ত কৈছে, টেক্স ৰেহাই পায় আণ্ডাৰ ছেকশ্যন 80C ধাৰামতে কৰ আয়কৰ ৰেহাই পোৱা যায়। তাৰ লিমিটটো হৈছে এতিয়া যোৱা বছৰৰ পৰা 1,00,000 টকা। আপুনি ধৰক 3,00,000 টকা আৰ্জন কৰে আৰু আপুনি যদি ভালকৈ ইনভেষ্ট কৰে কিছুমান ঠাইত, স্পেচিফাইড কিছুমান ঠাইত, তেতিয়াহ'লে আপুনি 1,00,000 টকা পৰ্যন্ত আপুনি আয়কৰ ৰেহাই পাব পাৰে। অৰ্থাৎ আপুনি 3,00,000 টকা কৰিছিল, আপোনাক ধৰা হ'ব আপুনি 2,00,000 টকা অৰ্জন কৰে, অৰ্থাৎ আপুনি আৰু টেক্স দিব নালাগে। হা, আপুনি টেক্স দিব নলগীয়া হৈ গ'ল যদি আপুনি ছিনিয়ৰ চিটিজেন হয়, আৰু আপুনি যদি তাতোকেই কম দৰমহা পায় তেতিয়াহ'লে আপুনি টেক্স 1,90,000 টকালৈকেতো দিবই নালাগে। ছিনিয়ৰ চিটিজেন মানে আজিকালি, আগতে আছিল 65 বছৰ, আজিকালি 60 বছৰ, 2,50,000 টকালৈকে আপোনাৰ আয় কোনো টেক্স নালাগে। গতিকে আপুনি যদি 3,00,000 টকা অৰ্জন কৰে বা 3,50,000 টকা অৰ্জন কৰে তেতিয়াহ'লে আপুনি টেক্স দিব লাগিব 10%। কিন্তু সেই আপুনি যদি আয়কৰ ৰেহাই 80C মতে পাব খোজে তেতিয়াহ'লে আপুনি কিছু কিছু ঠাইত যদি ইনভেষ্ট কৰে তেতিয়াহ'লে আপুনি টেক্স দিব নলগীয়া হৈ যাব, কাৰণ আপোনাৰ লিমিট হ'ল 2,50,000 টকালৈকে আপুনি কোনো টেক্স দিব নালাগে। ক'ত ক'ত ইনভেষ্ট কৰিলে আপুনি আয়কৰ দিব নালাগে, 80C বেনিফিট পাব 1,00,000 টকা পৰ্যন্ত, তাৰ এটা মই কৈ যাম এতিয়া। কিন্তু ইতিমধ্যে আমি এখন তালিকাখন উলিয়াওঁ, 80C ধাৰামতে কৰ ৰেহাই সুবিধা কত আছে আপোনালোকে কম্পিউটাৰত চাওক, তাত এখন লিষ্ট ওলাব, টেলিভিশ্যনৰ পৰ্দাত আমাৰ তালিকাখন গৈ আছে, আপোনালোকে চাই ল'ব পাৰে। আপুনি কওক, আচ্ছা, প্ৰভিডেণ্ট ফাণ্ডত যিখিনি আপোনালোকে কণ্ট্ৰিবিউট কৰে, যোনে চাকৰি কৰে, সেইখিনিৰ ওপৰত কোনো টেক্স দিব নালাগে, আৰু তাৰ উপৰিও ৰেহাই পায়। আৰু প্ৰভিডেণ্ট ফাণ্ড যিমান দিয়ে আপ টু এ মেক্সিমাম অফ 1,00,000 পাব পাৰে। তাৰপিছত বহুত মানুহে এতিয়া, আপুনি যোনে প্ৰশ্নটো সুধিছিল অলপ আগতে, তেখেতে আপুনি হয়তো চাকৰি নকৰে, আপুনি ব্যৱসায় কৰে, আপুনি পাব্লিক প্ৰভিডেণ্ট ফাণ্ডত ইনভেষ্ট কৰক। আপুনি 1,00,000 টকালৈকে বছৰে যদি ইনভেষ্ট কৰে তাৰ ওপৰত আপুনি ৰেহাই পাব কৰৰ পৰা, কৰ দিব নালাগিব 1,00,000 টকাৰ ওপৰত। আপুনি ইউলিপ যদি লৈছে, এই 30th মাৰ্চলৈকে সেই সুবিধাটো পাব, এই বছৰ 2012 মাৰ্চলৈকে সেই সুবিধাটো পাব। ইউলিপত যদি ইনভেষ্ট কৰে তেতিয়াহ'লে আপুনি
ট্যাক্স দিব রেহাই পাব। জীবন বীমা প্রিমিয়াম, আপনি জীবন বীমা বহুতে করে, জীবন বীমা প্রিমিয়ামর উপরতো ট্যাক্স রেহাই পাওয়া যাব। NSC ন্যাশনাল সেভিং সার্টিফিকেট, তার উপরতো ট্যাক্স রেহাই পাওয়া যাব। ELSS ইকুইটি লিঙ্ক সেভিং স্কিমর উপর পাওয়া যাব। আর 5 বছর যদি আপনি ব্যাংকত টাকা জমা রাখে তেতিয়াহলে তার উপরতো আপনি ATC ধারা মতে টাকা রেহাই পাব। গৃহ ঋণ পরিশোধ করা টাকা, তার উপরতো আপনি আয়কর রেহাই পাব। আর সন্তানের পড়াশুনা খরচ, বহুত মানুষ এই কথা নাজানে যে সন্তান আপনার নিজের সন্তানক ভালকে যদি পড়াশুনা করে করবাই তেতিয়াহলে তার যদি খরচ আছে তার উপরতো আপনি ATC ধারা মতে রেহাই পাব। আর এই রেহাই সম্পূর্ণ সীমা হল 1,00,000 টাকা পর্যন্ত। আর মানে সন্তানের কথা উলাল যেটা মানে আপনার এইখিন আর একটা সুদিও যে পিতৃ মাতৃ চোয়া চিতার ক্ষেত্রে সন্তানের ক্ষেত্রে যে পিতৃ মাতৃর দায়িত্ব সকলে সমানে পালন করা দেখা না যায়, কিন্তু পিতৃ মাতৃর দায়িত্ব পালন করার ক্ষেত্রে কিবা সুবিধা দিয়ে নেকি যে অসুস্থ বা বৃদ্ধ পিতৃ মাতৃ চোয়া চিতার কারণে খরচ হয়েছে যথেষ্ট, তাত কিবা সুবিধা দিয়া হয় নেকি? সুবিধা এটা একটা খুব মানে লাগতিয়াল করা প্রশ্ন করা হয়েছে। আমার সমাজের কারণে এই অতি ডর সমস্যা যে বহুত আজিকালি লড়া ছোৱালীয়ে নিজে খুব ভাল করে কিন্তু মাক দেউতাকক পাহৰি যায়, যি মাক দেউতাকে তুলি তেলি ডাঙৰ দীঘল কৰিছিল, যি মাকে মানে বুকুত লৈ পেলাই ওমলাই পেলাই লড়া ছোৱালীক ডাঙৰ কৰিছিল, তেওঁলোকে এটা সময়ত গৈ পেলাই মাক বাপেকৰ নলয়। কিন্তু সেইটোক লবৰ কাৰণে আজিকালি চৰকাৰে দুখন আইন আনিছে, এখন হল আইন দুখন লৈ অহাৰ আগতে মই এটা ফোন লৈ লওঁ, তাৰপিছত এইটো বিষয় লৈ আহিম। হেল্ল' হেল্ল' যোগাযোগ বিচ্ছিন্ন হয়েছে, আমি সেই প্রশ্নটলে আহিছো যে পিতৃ মাতৃর দায়িত্বর ক্ষেত্রে দুখন আইনের কথা আপনি কলে দুখন গলি এটা হল কিন্তু আকো আমি পাইছো লৈ লৈছো। হ্যালো, হয় আপনার পরিচয় যদি প্রশ্নটো করক। মোৰ নাম হল সন্দেশ্বর বৰুৱা। হয় হ্যালো, হয় কওক, আমি পাই আছো আপনাক। মোৰ নাম হল সন্দেশ্বর বৰুৱা। হয় বৰুৱা, আপনাক পাইছো, আপনি প্রশ্নটো করক। প্রশ্নটো হল, প্রশ্নটো হল আপনার গভর্নমেন্টে যে ট্যাক্সের উপর যে ইমান কারা নিয়ম করে। হয় কোক, আপনার টেলিভিশনের ভলিউমটো কমাই লও। ভুলটো কি আছে? ভুল হলে অলপ ভিমালি ভাল হলে তেলো যে ইমান স্ট্রিক্ট রুল ফলো করে। গভর্নমেন্টে পাবলিকক এডুকেট করার কারণে কিবা ট্রেনিং প্রোগ্রাম লৈছে নেকি? তেলোকে ট্যাক্সের সম্বন্ধে জ্ঞান দিবর কারণে, ট্যাক্সর সম্পর্কে জ্ঞান দিবর কারণে, হেতু আমি হেতু লৈ আলোচনা কৰিছো যে সচেতনতা কি মানুহ স্মিতা কি চলে আছে এইটো কথা লৈ যে যিটো গ্রহকেও প্রশ্ন করলে যে আসলে আমি না জানো যে ট্যাক্স রিটার্ন ফাইল নু কিয় লাগে। আমি সাধারণত ভাবো যে ট্যাক্স রিটার্ন ফাইল মানে এটা খুব যন্ত্রণার কথা, হেতু আমি নিজের কারণে নকরো, আমাক আমি গভর্নমেন্টক পয়সা এটা দিব লাগে, হেতু কারণে আমি ট্যাক্স আসলে নিজের কারণে কিয় ভাল ট্যাক্স রিটার্ন ফাইল, অৱেৰনেছটো নাই। হয় সেইটো কথা, হয় অৱেৰনেছটো নাই। সেই অৱেৰনেছটো আনিবৰ কাৰণে প্ৰতিদিন অসমীয়া প্ৰতিদিনে এখন পেজ এখন ষ্টাৰ্ট কৰিছে, সেইটো ব্যৱসায় বাণিজ্য, তাতে আমি ৰিপিটেডলি আমি এনেকুৱা আৰ্টিকলছবোৰ দিওঁ আৰু মণি কাশ্যপ এনেকৈ লিখে, আমাৰ ছাৰে লিখে এনেকুৱা টেক্স ৰিবেট, টেক্স কিয় দিব লাগে, কি কাৰণে দিব লাগে, কেনেকুৱা ধৰণৰ ডিডাকশ্যন হয়, এইবোৰ সব কথা আমাৰ অলৰেডি মানে পাব্লিছ হৈ গৈছে। যদি ধৰক ব্যৱসায় বাণিজ্য পেজটো বা কিছুমান এনেকুৱা মেগাজিন আছে, তাৰপিছত অনলাইন বহুত আৰ্টিকলছ থাকে, সেইবোৰ যদি অলপ পঢ়ে বা নিজকে এডুকেট কৰে, অসমীয়া মাতৃ কাকতত পঢ়ি লোৱাটো নিশ্চয় কাম কৰিছে, কিছু এই প্ৰতিদিন কাগজখনত বিশেষকৈ অন্তত সেই বিষয়ে আৰু অলপ সজাগ হৈছে হ'ব লাগে। আমাৰ আৰু এটা ফোন আছে, মই লৈ লওঁ, আসাম ট্ৰিবিউনেও কৰিছে, আসাম ফোন এটা লৈ লওঁ। হেল্ল' মই কথা কৈ দিছোঁ, পাৰ্চনেল লোন ল'লে মানে ইণ্টাৰেষ্টটো দেখা নাথাকে।
যে মাক দেউতাকৰ কাৰণে গৈছো সেইখিনি কৈ দিওঁ, এইখিনি বৰ দৰকাৰী কথা যে আহি চি ধাৰা মতে তেনেকুৱা কোনো বেনিফিট নাপায়, কিন্তু আহি ডি ধাৰা মতে এ বি চি ডি ডি ধাৰা মতে যদি পিতৃ মাতৃৰ বাবে হেলথ ইঞ্চুৰেঞ্চ কৰে ওপৰুৱাকৈ 15,000 টকা বেনিফিট পোৱা যায়। মানে মই মোৰ নিজৰ কাৰণে যেতিয়া হেলথ ইঞ্চুৰেঞ্চ লওঁ মই 15,000 টকা টেক্স ৰিবেট পাওঁ। মই যদি মোৰ দেউতা মা থকাহেঁতেন তেওঁলোকৰ কাৰণে যদি মই তেওঁৰ যদি হেলথৰ কাৰণে যদি এখন আঁচনি ল'লোহেঁতেন, হেলথ ইঞ্চুৰেঞ্চ ল'লোহেঁতেন, ওপৰুৱাকৈ আৰু 15,000 টকা মই তাৰ কাৰণে মাহ পালোহেঁতেন। আৰু ছিনিয়ৰ চিটিজেনখিনিয়ে, আমাৰ নিচিনা মানুহখিনিয়ে যিখিনি বয়স এতিয়া 60ৰ ওপৰত, তেওঁলোকে যদি মেডিক্লেইম পলিচি লয় তেতিয়াহ'লে তেওঁলোকে 20,000 টকা পৰ্যন্ত ৰেহাই পাব। মই এটা কথা সকলো প্ৰবীণ নাগৰিককে ক'ম, যিখিনি এতিয়া প্ৰবীণ নাগৰিকক কোৱাৰ কাৰণ হ'ল তেওঁলোক ৰিটায়াৰ হৈছে, ৰিটায়াৰ হোৱাৰ দুবছৰ আগতেই যাতে মেডিক্লেইম পলিচি লয়, যিখিনিয়ে গভৰ্ণমেণ্টৰ পৰা নাপায়, যিখিনিয়ে কোম্পানীৰ পৰা নাপায়, তেওঁলোকে মেডিক্লেইম পলিচি লোৱা উচিত, কাৰণ 20,000 টকা পৰ্যন্ত তেওঁ টকা ৰেহাই পাব। আৰু জীৱনত কেতিয়াবা কেতিয়াবা এই 15,000 বা 20,000 টকাই বহুত টকা আপোনালোকক মনত শান্তি দিব পাৰিব। কাৰণ কি, আজিকালি হ'ল অসুখ বিসুখৰ সময়, আৰু এই অসুখ বিসুখত নিজৰ ঘৰৰ পৰা যদি 2,00,000 টকা ওলাই যায় তেতিয়াহ'লে নিজৰ কাৰণে অৱসৰৰ সময়ত যথেষ্ট অসুবিধা পাব পাৰে। গতিকে মই ভাবোঁ যে প্ৰত্যেকজন প্ৰবীণ নাগৰিকে তেওঁ ৰিটায়াৰ কৰাৰ আগতে, অৱসৰ কৰাৰ দুবছৰ আগতে, 58 ইয়াৰ্ছ হওঁতেই যাতে মেডিক্লেইম পলিচি কৰে। আমাৰ এটা ফোন আছে, লৈ লওঁ, তাৰপিছত আহি আছো। হেল্ল' হেল্ল' তেতিয়াহ'লে মই এইখিনি আৰু এটা কথা আছে যে পিতৃ মাতৃৰ কথা হৈছিল যে কৰ ৰেহাই আৰু এটা ছেকশ্যনত পাব পাৰে পিতৃ মাতৃৰ কাৰণে 80DD ধাৰামতে, 80DD ধাৰামতে পাব পাৰে চিকিৎসা খৰচ প্ৰতিবন্ধী নিৰ্ভৰশীল সন্তান, প্ৰতিবন্ধী নিৰ্ভৰশীল সন্তান, পিতৃ মাতৃৰ ওপৰত নিৰ্ভৰশীল এজন ল'ৰাৰ 19 বছৰ বা 20 বছৰ হৈছে, তেওঁ এক্সিডেণ্ট হ'ল, তেওঁতো চাকৰিও কৰিব নোৱাৰে, গতিকে তেওঁ কাৰণে যিখিনি খৰচ হয়, আৰু যদি প্ৰতিবন্ধী পিতৃ মাতৃ থাকে, আজিকালি বয়সস্থ মানুহ ফুৰিবলৈ গ'ল, যাওঁতে এখন স্কুটাৰে খুন্দিয়াই গ'ল, তেওঁ ভৰিত ভাঙি পেলাই ঘৰত পৰি আছে। আৰু এইখিনি যদি মই আপোনাক সুধো যে ল'ৰা ছোৱালীৰ ক্ষেত্ৰত কেনেকুৱা আপুনি পাব, পিতৃ মাতৃৰ ক্ষেত্ৰত পাব, কিন্তু কেনেকুৱা এনেকুৱাও ডিপেণ্ডেণ্ট থাকে যে এজন মানুহ তেওঁৰ ককায়েকৰ ল'ৰা ছোৱালীকেইটা, ল'ৰা ছোৱালী তেনেকুৱা হ'ল, তেওঁ ককায়েক নাই ঢুকাইছে, ককায়েকৰ ল'ৰা ছোৱালী তেওঁ দায়িত্ব লৈছে, তেতিয়া কিবা এনেকুৱা অসুবিধা পাব নাপায়? মই উত্তৰটোৰ আগতে এটা ফোন লৈ লৈছো। হেল্ল' হেল্ল' আমি 25,000 টকা দিছো, ড্ৰাফ হিচাপে দিছো, এতিয়া সেইটো এডুকেশ্যন টিউচন ফিজ বুলি ফৰ্ম খনত পাওঁ, কিন্তু এইটো টিউচন ফিজ হিচাপে এডুকেশ্যন ফিজ হিচাপে আমি ৰেহাই পাম নে নাপাম, এক নম্বৰ কথা। আৰু দুই নম্বৰ কথা হ'ল কি, আমাৰ যিটো ধৰক এই হাউচিং লোন আমি হেৰি কৰি আছো, হা, তাৰ এটা ইণ্টাৰেষ্ট যিটো আহি আছে, সেই ইণ্টাৰেষ্টটো আমি কেনেকে কি ধৰণে আমি ৰেহাই পামগে? বুজি পাইছো আপোনাৰ প্ৰশ্ন দুটা আছে। প্ৰথমতে ছোৱালীজনী বাহিৰ মানে এব্ৰডত কলে নে ইণ্ডিয়াৰ ভিতৰতো ঠিক নহ'ল, বুজি পোৱা নাই, আমি ইণ্ডিয়াৰ ভিতৰতে বুলি ধৰি লওঁ, টিউচন ফিজ 25,000 কৈ দিয়ে, সেইটোৰ কাৰণে তেওঁ কিবা সুবিধা পাব নে নাপায়? আৰু দ্বিতীয়টোতো আপুনি বুজিলে, হাউচিং লোনৰ কথাটো ক'লে,
আপনার দুটা প্রশ্নের প্রথম প্রশ্নটা হল আপনার ছালীজনীর কারণে যদি 20,000 টাকাকে প্রতি বছরে দি থাকে 12 মাহর টিউশন ফিজ, আর সেইভাবে যদি আপনার হাতত রসিদ আছে আপনি নিশ্চয়ই পাব, রেহাই পাব, টিউশন ফিজ বলি পাব, টিউশন ফিজ পাব, কিন্তু ক্যাপিটেশন ফিজ হলে না পায়, যদি বিল্ডিং ফান্ডের কারণে যায় তেতিয়া হলে না পায়, যদি লাইব্রেরি ফিজ বলি হয় তেতিয়া হলে না পায়, টিউশন ফিজ হিসাবে দিলে পাব। হ্যাঁ, আর সেইখানের কারণে তারপরা যখন স্কুলত থাকে তার সার্টিফিকেট লাগবে হেডমাস্টারের, সেটা এক নম্বর। দুই নম্বর, আপনি দ্বিতীয় প্রশ্নটি করলে যে আপনি ডিপার্টমেন্টের পরাও লোন লিছে, ব্যাংকের পর লোন লিছে, মই ব্যাংকের লোন লওয়ার কথাটা কম, ব্যাংকের পর যেটা ইন্টারেস্ট কাটে সেই ব্যাংকের পুরা হিসাব করব বছর কিমান টাকা আপনার ইন্টারেস্ট দিলে, সেই ইন্টারেস্ট যদি 1,50,000 ভিতর হয় বা তাতকে কম হয় আপনি নিশ্চয়ই তার উপর ডিডাকশন পাব, রেহাই পাব আন্ডার 80C, কিন্তু হয় 1,00,000 টাকার ভিতরতে পাব, 1.5 লাখেই দিয়ক, 2 লাখেই দিয়ক, 50,000ই দিয়ক, 50,000 পাব, আপ টু 1,00,000 রুপিস আপনি পাব পারে। নিশ্চয় আপনি উত্তরটো পালে, আমি বিরতি এটা লৈ লওঁ, তাৰপিছত আকৌ আহিম, আমাৰ এইখিনি বিৰতিৰ সময় হৈছে, লৈ লৈছোঁ এটা বাণিজ্যিক বিৰতি, আহি আছোঁ।